হায়দৰাবাদত ইমান গৰম পৰিছে, মই গিলাচে গিলাচে গ্লুকন দি খাই তৎ পোৱা নাই, আৰু এই গৰমখনত ক'তো ওলাইও যাব মন নাযায়। সেই বুলি ছানডে কি কৰোঁ নকৰোঁকে ভাবিলোঁ ঘৰতে চিনেমা চাওঁ আৰু লগৰজনীক মাতি দিলোঁ। অলপ ধুনীয়াকৈ কজি কৰ্ণাৰ এটা বনাওঁ বুলি ভাবিলোঁ, এই যেনেকৈ চিনেমাবিলাকত দেখায়। অলপ ট্ৰাই এটা মাৰি চালোঁ আৰু কেণ্ডেলডাল জ্বলাই দিছোঁ। ইমান মৰম লাগিছিলে ন দেখিবলৈ। তাৰপিছত চিনেমা বিচাৰোঁতে আধা সময় গ'ল। লগৰজনী আহি পোৱাৰ পাছত আমি পাস্তা আৰু পেৰি পেৰি ফ্ৰাইজ অৰ্ডাৰ দিলোঁ। পাস্তা দুদিনমান আগতো খাইছিলোঁ, খাই বৰ ভাল লাগিলে, সেইকাৰণে আকৌ অৰ্ডাৰ দি দিলোঁ। মই মুঠতে কিবা এটা বস্তু ভাল লাগিলে আমুৱাই নোযোৱালৈকে খায়ে থাকোঁ, জানেনে? সেইটোহে বৰ বেয়া স্বভাৱ। ঠিক আছে দিয়ক তেন্তে, মুভিখন চাই লওঁ, বাই বাই।